সকলকে নমস্কার জানাইছো আর মোর নতুন একটা ভিডিওলে আপনার স্বাগতম জানাইছো। আজি বাড়িত নতুন ডাংবডি লাগি আসলে ইয়া ডাংবডি কেডালমান ছিঙি লোলে আইসো আজি দুপরিয়া সাজর কারণে। ইয়া চাকসন কি ধুনিয়া ধুনিয়াকৈ ডাংবডি লাগি আসলে কেজোপা মানে গছ আসলে কিন্তু খুব ধুনিয়াকৈ লাগি আছে, তারে কেডালমান ছিঙি লও বলে ভাবিলো। ইয়া চাকসন ইফালে কোমরাও লাগি আছে ধুনিয়াকৈ, ডাঙর ডাঙরও তিনটামান আছে কোমরা, সরু সরুও আছে। চাওক ধুনিয়া কোমলীয়া কোমলীয়া হয়ে আছে ডাংবডি কেডাল। আর এইফালে কোমরা ছিঙো বলে আহিলো। কুমড়া এটাও ছিঙি ললো। আর ইফালেও এইফালে খুব ধুনিয়াকৈ মাটি কান্দুরি ওলাই আসলে, মাটি কান্দুরি কেডালমানো ছিঙি লও বলে আহিলো। যেহেতু মোর আজি কেদিনমান হল আভুক হয়ে আছে আর টোপনিটো খুব কম হয়েছে, সেইকারণে তারও এমুঠি ছিঙি লও। আভুক হলে আর টোপনি কম হলে এই মাটি কান্দুরি শাকটো খাব লাগে। আমি আগতে আমাক দেউতাই কৈছিলে আভুক আৰু টোপনি কম হলে এই মাটি কান্দুৰি শাকটো খালে খুব বেছি টোপ, মোৰো আভুক আৰু টোপনিটো কম হোৱাৰ বাবে খাম বুলি। এইখিনি মাটি কান্দুৰি ইমান ধুনীয়া ধুনীয়া হৈ আছে, হাতেৰে ছিঙিবলৈ দৰকাৰ নাই, কটাৰীয়ে কাটিব পৰা হৈছে। ইমান ধুনীয়া হৈ আছে, এইফালে মাছ লৈ লৈছোঁ, ধুনীয়াকৈ ধুই পখালি ললোঁ। এইফালে এটা ডাঙৰ পিঁয়াজ কাটি লৈছোঁ, কেইটামান কণ জলকীয়া কাটি লৈছোঁ, এডোখৰ আদা নহৰু আৰু কেইফুটামান নহৰু কাটি লৈছোঁ এনেকৈ। আৰু এইফালে বাৰীৰ পৰা ছিঙি অনা এয়া নতুন ডাংবডি, এইফালে এটা কোমোৰা আৰু এয়া মাটি কান্দুৰি। এইখিনি ধুনীয়াকৈ মই চাফা কৰি বাছি ললোঁ। এতিয়া এইখিনি ধুনীয়াকৈ এইফালে ইয়াৰ ডাংবডিখিনি ধুনীয়াকৈ ধুই ললোঁ। আৰু এইফালে এয়া মাটি কান্দুৰিখিনি এইখিনি কুটি ল'ম।
এটা ডাঙ্গুড়িখিনি এনেক কাটি লম ডর ডরকে। এফালে ডাঙ্গুড়িখিনি কাটি থাকোঁতে এইফালে মাছখিনিও কেৰাহীত ধুনীয়াকৈ দি ল'লোঁ, এইখিনিও সিজিছে। এইফালে মই কোমোৰাটো কাটি লওঁ, মাজে মাজে মাছখিনিও লৰাই আছোঁ, শাক পাচলিবিলাকো কাটি লৈছোঁ। কোমোৰাটো কোমলীয়া জালি কোমোৰা, এই কোমোৰাটো মাছৰ লগত খাবলৈ খুব ধুনীয়া। আৰু দুটামান আছে, সেইকেইটা বুঢ়া, সেইকেইটা পিছত হাঁহ মাংসৰ লগত খাম বুলি থৈ দিছোঁ, সেইকাৰণে কোমলীয়া কোমোৰাটোকে পাৰি ল'লোঁ। এতিয়া ধুনীয়াকৈ বাকলিখিনি গুচাই এইটো কাটি ল'ম। এইফালে কোমোৰাটো গোটেইটো নেকাটোঁ, কোমোৰা দুচিত মানে কাটিম। আৰু এক চিট কাটি লওঁ কোমোৰা। এইফালে মাছখিনি হৈ গ'ল, তাৰপিছত ধুনীয়াকৈ ৰঙচুৱা কৰি ভাজি লৈছোঁ মাছটো। এতিয়া এইখিনি মই কাঢ়ি লওঁ। এপিচ এপিচ কৰি এনেকৈ কাঢ়ি লওঁ গোটেইখিনি। এইফালে কোমোৰা কেচিটো কাটি লওঁ মই, একেবাৰে মিহি মিহি নকৰোঁ, অকণমান ডাঙৰ ডাঙৰকৈ গোটেইখিনি কাটি লওঁ। গুটিকেইটা যিহেতু কোমলীয়া, তথাপিও অকণমান অকণমান গুটিবিলাক গুচাই দিছোঁ, সম্পূৰ্ণকৈ গোটেইখিনি গুটি গুচোৱা নাই। এইফালে মাছ ভজা তেলখিনিতে কেইটামান জিৰা দি লৈছোঁ মই, আৰু নহৰু কেইফুটামান দি লৈছোঁ, পিঁয়াজ অকণমানো দি লৈছোঁ, কণজলকীয়া দুই তিনিটামান দি লৈছোঁ। এতিয়া এইখিনি ভালকৈ ভাজি ল'ম মই। এইফালে পিঁয়াজখিনি ভজা হ'লত কোমোৰা কেইপিচো দি লৈছোঁ মই। এইফালে কোমোৰাখিনি গোটেইখিনি দি লৈ এতিয়া মই ভালকৈ লৰাই ল'ম। তেলখিনি ধুনীয়াকৈ কোমোৰাখিনি গাত লগাকৈ মই ধুনীয়াকৈ লৰাই ল'ম। এইফালে লৰাই হ'ল, ইয়াতে অকণমান নিমখ দি লৈছোঁ।
আন্দাজ মতে পেলে অকণমান হালধি দি লৈছোঁ। এতিয়া ভালকৈ লৰাই লৰাই এইখিনি মই ঢাকি ঢাকি ভাজি ল'ম। আৰু কোমোৰাৰ নিজস্ব যিখিনি পানী ওলায় এই পানীখিনি সম্পূৰ্ণৰূপে মই শুহি যাবলৈ দিম, তাৰপাছতহে মই পানী দিম। সেইকাৰণে এনেকৈ ধুনীয়াকৈ লৰাই লৰাই মই ঢাকি ঢাকি ভাজি ল'ম। এতিয়া চাওক ধুনীয়াকৈ কোমোৰাৰ পৰা যিখিনি পানী ওলাইছিলে পানীখিনি ধুনীয়াকৈ শুকাই গৈছে। এতিয়া এইখিনি ভালকৈ লৰাই লৈ মই ইয়াতে পানী দিম। মই এতিয়া চাওক ধুনীয়াকৈ কোমোৰাখিনি ধুনীয়াকৈ সিজিছে। কোমোৰাখিনি ধুনীয়াকৈ সিজিছে, অকণমান পানী দি ল'ম। ইয়াতে ঘটিটোৱে অকণমান পানী দি লৈছোঁ। এতিয়া অলপেই পানী দিম, এতিয়া আকৌ ঢাকন মাৰি মই অকণমান উতলিবলৈ দিম আৰু অকণমান ঢাকি থ'ম সিজিবলৈ। ইটো সিটো কাম ওলাই আছে, অহা যোৱা কৰি থাকিবলৈ লগীয়া হৈছে বাহিৰ ভিতৰ। এয়া ধুনীয়াকৈ উতলি আছে, এতিয়া উতল আহিলত আৰু অকণমান পানী দি ল'ম। মই একেবাৰে পানী দি লৈছোঁ, এতিয়া আকৌ ঢাকনটো মাৰি দিম, ধুনীয়াকৈ উতলি থাকিবলৈ দিম। যেতিয়া বকবকাই উতলি থাকে তেতিয়াহে মই মাছকেইপিচ দিম। সেইটো কাৰণে উতলি থাকিবলৈ দিছোঁ ঢাকনটো মাৰি। এতিয়া চাওক ইমান ধুনীয়াকৈ বকবকাই উতলি আছে। এতিয়া চাওক ধুনীয়াকৈ কোমোৰাখিনি সিজিছে, কোমলীয়া কোমোৰা। বেছি সময় নালাগে সিজিবলৈ। আৰু ধনিয়া আৰু জিৰা পাউডাৰ কৰি থৈছিলোঁ, এয়া এয়া খন্দনাত খুন্দি লৈছিলোঁ। এতিয়া এইখিনি অকণমান দি দিছোঁ। এতিয়া মই এপিচ এপিচকৈ ভাজি লোৱা মাছখিনি দি দিছোঁ। ধনিয়া পাত অকণমান ধনিয়া পাত দি দিছোঁ। এতিয়া এইখিনি হৈ গ'ল, এইখিনি নমাই ল'ম মই। এইখিনি মই নমাই লওঁ। এইফালে আৰু এখন কেৰাহী পাতি লৈছোঁ মই। এইফালে কেৰাহীখন গৰম হ'ল, তেল অকণমান দি লৈছোঁ। এইফালে তেলখিনি গৰম হ'ল, অকণমান জিৰা দি লৈছোঁ। ইয়াতে কেইটামান কণ জলকীয়া দি লৈছোঁ। পিঁয়াজ অকণমান দি লৈছোঁ।
আদা নহর অকনমান খুন্দি লৈছিলোঁ, সেইখিনিও দি লৈছোঁ। এইফালে ভাতৰ কাৰি বনাই থাকোঁতে বৌ আৰু ককাইদেউ এজন আহিছে। তেওঁলোকৰ লগত কথা পাতি মই ভাতৰ কাৰি বনাই আছোঁ আৰু বৌহঁতকো ভাত খাই যাবলৈ কৈছোঁ, সেইবাবে অকণমান খৰধৰকৈ বনাবলগীয়া হৈছে। এইখিনি তিল লৈছোঁ, তিলখিনি ধুনীয়াকৈ মই পিচি ল'ম। এইখিনি তিলখিনি ধুনীয়াকৈ পিচি ল'লোঁ, অকণমান পানী এইফালে পিচি লোৱা জিৰা আৰু ধনিয়া অকণমান দি লৈছোঁ। এইখিনি আমি যিহেতু গাঁৱলীয়া মানুহ, দুপৰীয়া টাইমত কোনোবা আলহী অতিথি আহিলে তেওঁলোকক কেতিয়াও ভাত নোখোৱাকৈ যাবলৈ নিদিওঁ আৰু নপঠিয়াওঁৱে। তেওঁলোকে নেখাওঁ বুলি ক'লেও দুৰ্যোগস্থী হ'লেও এগৰা হ'লেও খুৱাই পঠিয়াওঁ। আজি বৌ আৰু ককাইদেউকো কৈছোঁ, তেওঁলোকে কৈছে ভাত খাই আহিছোঁ, তথাপিতো মই দুৰ্যোগস্থী তেওঁলোকক ৰাখিছোঁ, ভাত কেইটামান খাই যাব লাগিব নহ'লে বেয়া পাম বুলি। আৰু এইফালে তিলখিনি দি ল'লোঁ আৰু ধুনীয়াকৈ লৰাই লৈছোঁ। দাংবডি আৰু তিলৰ এই তৰকাৰীখন খাবলৈ খুবেই ধুনীয়া লাগে। আজি এয়া মই বনাইছোঁ, বৌয়েও খোৱা নাই বুলি কৈছে, বৌক কৈছোঁ মই খাই চাব, ধুনীয়া লাগে খাবলৈ। আৰু এয়া খৰধৰকৈ বনাই লওঁ। এইফালে তিল আৰু দাংবডি তৰকাৰীখন এয়া হ'লেই, এয়া চাওক খুব ধুনীয়া লাগিছে। এতিয়া এইখিনি মই ঢাকনটো মাৰি নমাই ল'ম। এইফালে ভাত বাঢ়িবলৈ ল'লোঁ, বৌ ককাইদেউ আৰু মোৰ ল'ৰাটোৱে ভাত খাব, মই অকণমান পিছত খাম। তেখেতলোকক খোৱাই খোৱাই পঠিয়াই লওঁ, সেইবাবে মই খৰধৰকৈ ভাতকেইটা বাঢ়ি লৈছোঁ। এইফালে ধুনীয়াকৈ ভাতকেইটা বাঢ়ি লৈছোঁ।
এইফালে মাটি কান্দুরি ভাজি অকনমান অকনমান দি লৈছো। এইফালে জালি কোমোৰা আৰু মাছৰ তৰকাৰীখন ইয়াও মই বাহি লৈছো। এইফালে ডাংবডী আলু আৰু তিলৰ তৰকাৰী এইখনো বাহি লৈছো। এনেকৈয়ে মই সবলৈকে তৰকাৰী বাহি ল'লোঁ। এইফালে ডাংবডী আৰু তিলৰ তৰকাৰী দিছোঁ। এইফালে ককাইদেৱে বোলে ভোট জলকীয়া খাই ভাল পায়, সেইকাৰণে তেখেতক এটা দিছোঁ। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ। আজিলৈ আহিছোঁ।